কাজিৰঙাত হোটেল বুক কৰিম বুলি ভাবিছে নেকি? যদি ভাবিছে তেন্তে সাৱধান হওক আপুনি। থক প্ৰবঞ্চনাৰে কাজিৰঙাত লুটিবলৈ সাজু এটা প্ৰবঞ্চকৰ চক্ৰ। গোলাঘাটৰ চন্দন গগৈ নামৰ ব্যক্তিজনৰ লগত সংঘটিত এক ঘটনাই পোহৰলৈ আনিছে চাঞ্চল্যকৰ তথ্য। বহিৰাজ্যৰ পৰা এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাক বদনাম কৰাৰ যেন এক ষড়যন্ত্ৰ চলিছে। কাজিৰঙা পৰিভ্ৰমণ কৰিবলৈ যোৱা পৰ্যটকে কাজিৰঙাত অনলাইন যোগে হোটেল বুক কৰিলে 10 বাৰ ভাবিব লাগিব। হয়, চন্দন গগৈয়ে অহা 26 ডিচেম্বৰত এক গেট টুগেডাৰৰ বাবে কাজিৰঙাৰ লেণ্ডমাৰ্ক অ'ডত 15টা কোঠা অনলাইন যোগে যোগাযোগ কৰি 50,000 টকা গুগল পে' কৰি আগধন দিলে। কিন্তু পুনৰ টকা বিচাৰি চন্দন গগৈলৈ ফোন কৰাত ব্যক্তিজনে সন্দেহ উপজি হোটেল লেণ্ডমাৰ্ক অ'ডত যোগাযোগ কৰাত পোহৰলৈ আহিল যে বহিৰাজ্যৰ গাজিয়াবাদৰ ভুৱা চক্ৰ এটাই লেণ্ডমাৰ্ক অ'ড হোটেলৰ নামত ভুৱা পেজ খুলি লুটিলে চন্দন গগৈ। ইয়াৰ পিছতে ভুক্তভোগী ব্যক্তিজনে আৰক্ষীৰ কাষ চাপিছে যদিও আৰক্ষীয়ে বিষয়টোত গুৰুত্ব দিয়া নাই। তাৰমানে কি, আমাৰ 26 ডিচেম্বৰত এই কাজিৰঙাত আমি এটা গেট টুগেডাৰ এৰেঞ্জ কৰিবলৈ ঠিক কৰিছিলোঁ। সেই হিচাপে মোৰ বন্ধু এজনে ক'লে যে মই হোটেল লেণ্ডমাৰ্কত থাকি আহিছোঁ, সেইখন হোটেল বেয়া নহয়। তেওঁ ফোন নম্বৰটো যেতিয়া আমি গুগলত চাৰ্চ কৰিলোঁ পালোঁ, তেতিয়া মই কণ্টেক্ট কৰিলোঁ, তেতিয়া তেওঁলোকে ধুনীয়াকৈ ক'লে যে হৈ যাব, আমি গোটেইখিনি এৰেঞ্জ কৰি দিম, 15-20টা ৰুম লাগিব বোলে, হৈ যাব। তাৰপিছত তেওঁলোকে ক'লে যে আপোনালোকৰ কনফাৰ্মেশ্যনৰ কাৰণে মোক এটা এডভান্স কৰিব লাগিব। তেতিয়া মই যেতিয়া এডভান্স কৰিলোঁ, আপোনাৰ ঠিক তাৰ দুঘণ্টামানৰ পিছত তেওঁলোকে আকৌ এটা পইচা মোক পঠাব ক'লে। তেতিয়া মোৰ অকণমান সন্দেহ হ'ল, তাৰমানে তেওঁ সন্দেহ হ'লত মই তেওঁলোকৰ লগত ফোনটো কাটি দিলোঁ। তাৰপিছত মই, মোৰ চিনাকি আছিলে কাজিৰঙাত, তেওঁক উডলেণ্ড হোটেলৰ তাৰমানে লেণ্ডমাৰ্ক কোডৰ ফোন নম্বৰ এটা বিচাৰিলোঁ, তেওঁৰ ওচৰত নাছিলে, তেওঁ কালেক্ট কৰি দিলে। তেতিয়া ফোন কৰি গম পালোঁ যে সেই ফোন নম্বৰটো আচলতে হোটেলৰ নহয়। তেতিয়া মই আপোনাৰ 1930 আজিকালি এটা চাইবাৰ ক্ৰাইমৰ আপোনাৰ হেল্পলাইন নাম্বাৰ আছে, মই ফোন কৰি গোটেইখিনি জনালোঁ। জনাই পেলাই FIR এটা দিলোঁ। কালি অফিচাৰে মোক ক'লে যে এইটো ট্ৰেক কৰিলে, তেতিয়া সেই ফোন নম্বৰটোৰ লগত ফোন নম্বৰ এটা গাজিয়াবাদৰ এটা ফোন নম্বৰ লিংক হৈ আছে। তো সেই হিচাপে তাৰমানে কি, আৰু মোৰ প্ৰায় 50,000 মান এতিয়া এই চাঞ্চল্যকৰ ঘটনাৰ পাছত সকলোৰে মাজত সন্দেহ হৈছে যে কাজিৰঙাৰ আন হোটেলসমূহৰ নামতো অনলাইনত ভুৱা পেজ খুলিছে নেকি, কাৰণ এতিয়া শীতৰ আগমনৰ লগে লগে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা পৰিভ্ৰমণ কৰিবলৈ দেশ বিদেশৰ পৰা পৰ্যটকে ভৰি পৰে আৰু অনলাইন যোগে হোটেলসমূহ বুকিং কৰি বিপদত পৰিব পাৰে। এতিয়া গোলাঘাট আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব, কাৰণ কাজিৰঙাৰ লগত কেৱল গোলাঘাট জিলাখনৰে কথা জড়িত হৈ থকা নাই, ৰাজ্য তথা দেশৰ কথাও জড়িত হৈ আছে এই বিষয়টোৰ লগত। কাজিৰঙা এখন ঐতিহ্যমণ্ডিত ক্ষেত্ৰ, গতিকে এই বাহিৰৰ পৰা যিখিনি ফৰেইনাৰসকল আহে দেশ বিদেশৰ, তেওঁলোকৰ ওচৰত যাতে আমি লাজ পাব লগা নহয়, যাতে আমাৰ অসমত এখন হাবিৰ মাজত থকা এখন হোটেলত এনেকুৱা চাইবাৰ ক্ৰাইমৰ দ্বাৰা থক প্ৰবঞ্চকেও যে ঠাই পাই আছে, গতিকে এই ক্ষেত্ৰত আমাৰ প্ৰশাসনিক বিষয়াসকলে এটা উচিত ব্যৱস্থা ল'ব বুলি আশা ৰাখিলোঁ। আমি এটা উচিত তদন্ত হওঁ, গতিকে মই গোটেই ডিটেইলছ দিছোঁ, মোৰ পইচা ক'ৰ পৰা গৈ ক'ত সোমাইছে গোটেই ডিটেইলছ দিয়া আছে। গতিকে আৰু যিহেতু সেই ফোন নম্বৰটোৰ লগত এটা ফোন নম্বৰ লিংক হৈ আছে, সেই ফোন নম্বৰটোতো কোনোবা এজন পাৰ্চনৰ এগেইনষ্টতে আপোনাৰ দিয়া হৈছে, গতিকে সেই পাৰ্চনজনক বিচাৰি উলিওৱাত মই ভাবোঁ ইমান অসুবিধা নহ'ব। মই 7 তাৰিখে কৰিছিলোঁ, মই সেইদিনাখনেই গম পাইছোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, কাজিৰঙা।